মজা দিম বুদা তা দুবাইত কি হ্যান্ড গ্লোভস নাপায় নাকি দুবাইত নাপায় নাকি হাত মজা দুবাইত নাপায় দুবাইত ইমেনে গরম তো হাত মজা কনসেপ্টই নাই মানে হাই মরমর বন্ধু বান্ধবী সকল আশা কৰো সকলোৱে ভালে আছে বৰ্তমান মই উপস্থিত আছো গান্ধী মণ্ডপত মানে আজি ফার্স্ট টাইম আহিছো কথা হৈছে আপোনালোকক পৰিবেশটো অকমান দেখাও মই যেটা আহিলো আপোনালোকক দেখাও যা নহওক ইয়াৰ পৰা গোটেই গুৱাহাটী মহানগৰীখন গোটেই দেখা পায় মানে ইমান ওপৰত আছে মানে বাকী আপোনালোকে চাই থাকক এয়া মন্দিৰ খুব ডাঙৰ এটা মন্দিৰ চাওক Time is barely on our side I don't wanna waste what's left এতিয়া ওলাই গৈ আছোঁ মানে ভিতৰত যাব নোৱাৰিলোঁ মানে মেইন গেটখন বন্ধ আছে কাউণ্টাৰত মানুহ নাই কেতিয়াবা যদি আকৌ অহা হয় তেতিয়া আপোনালোকক দেখাম বাৰু ভালকৈ এয়া ফাইনেলি আহিলোঁ গান্ধী মণ্ডপৰ পৰা আহি ভাত খালোঁ ভাত খাই এতিয়া এই ধনৰ ৰুমতে শুই আছোঁ এতিয়া আকৌ ওলাই যাম আৰু কিবা মানে কি আৰু আপোনালোকে চাই থাকক ন আপোনালোকে চাই থাকিলে মই ভিডিঅ' বনাব পাৰোঁ যদি নাচৰ বনাম আৰু এয়া ফাইনেলি ওলালোঁ ধনৰ ৰুমৰ পৰা মানে এবাৰ ফেঞ্চি বজাৰত যাম কিবা যদি অলপ কমত পাওঁ লৈ ল'ম আৰু চাউল দালি নে কি বাকী চাই থাকক চাই থাকক কি আৰু হেৰি এটা এটা কথা মনত পৰিলে এই ইয়াৰ এটা চেনেল আছে হা নাই নাই এনেই এনেই কিবা কিবি ভিডিঅ' চিডিঅ' বনাই তাৰপাছত চাব কিবা মিষ্টাৰ কিবা জহৰা নে কি বুলি আছিল কি আছিল নহৰা অঁ মিষ্টাৰ নহৰা চাব চাব এই আমি ফাইনেলি ফেঞ্চি বজাৰ ক্লাছ আৰু ৰবা ভাল লাগিলে ল'ম আৰু আৰু এইবোৰ কিবা জেকেট ল'ব চাওঁ বাৰু কি হয় বাকী চাই থাকক আপোনালোকে পূৰা একদম এইটো লৈ ল'লোঁ ফাৰ্ষ্ট কপি 250 দি দিলে গাইছ এই এটা বটল ল'লোঁ মানে পানী খাবৰ কাৰণে বেছি দাম নহয় 100 এয়া টিম্পুদাই কিবা বজাৰ লৈ আছে টিম্পুদা কি ল'লে জেকেট বিচাৰি আছে পুৰা মানে ফটো উঠা মানুহ ধেৰ মানুহ দিবি না এয়া ডিম্পুদাই লৈ ল'লে জেকেট এইটো আজি পুৰা ডিম্পুদাই তামাম জেকেট লৈ আছে মানে বৰ্তমান দুটা জেকেট ল'লে আৰু বা কি লয় বেছি ঠাণ্ডা জানো এয়া হেণ্ড গ্লোভছ ডিম্পুদাক হেণ্ড গ্লোভছ লাগে বোলে লৈ আছে ডিম্পুদা ডুবাইত কি হেণ্ড গ্লোভছ নাপায় নেকি ডুবাইত নাপায় নেকি হাত মোজা ডুবাইত নাপায় এইয়া পুৰা ডিম্পুদাৰ লগত ফটো উঠা মানুহ এয়া আমি বাটাৰ মাছালা চুইটকৰ্ণ খাই আছোঁ আৰু এইফালে এইফালে মহন্ত কি খাই আছা মহন্ত কি আছা মহন্ত ফুচকা খাই আছে ফুচকাটো ফুটছি এয়া আমি ডিম্পুদা ধন মই আমাৰ ফাইনেলি হ'ল বজাৰ যিমান পাৰিলোঁ কৰিলোঁ আৰু এই চেম চেম চশমা চাইজটা ল'লোঁ ডিম্পুদা মই আৰু হেমন্ত এই মালটো মানুহ গম পাব লাগিব না নতুন বস্তু লৈছোঁ হয় না ডিম্পুদা এতিয়া ডিম্পুদা নলবাৰীত যাব এদিন বাৰু যাম ডিম্পুদাৰ ঘৰত মই বাকী ভিডিঅ'টো চাই থাকক চাই থাকক নহয় এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বেলেগ এদিন বেলেগ এটা ঠাইত লগ পাম আজিলৈ এৰিছোঁ বাই জয় আহক